নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ আপোনালোকক স্বাগতম জনাইছোঁ সমগ্ৰ ৰাজ্যতে এতিয়া বানৰ ভীভীষিকাময় পৰিৱেশ অনুৰূপ ধৰণে চৰাইদেউ জিলাটো জনসাধাৰণে জীয়াতো ভুগিবলগীয়া হৈছে এই বানৰ বাবে মোৰ পিছফালে সমগ্ৰ দৃশ্যসমূহ দেখিছে আপোনালোকে এয়া চৰাইদেউ জিলাৰ সোণাৰী আৰু মামৰা বিধানসভা সমষ্টিৰ অঞ্চল হয় বিস্তীৰ্ণ অঞ্চল আচলতে বানে বুঢ়াই পেলাইছে ইয়াৰ সমান্তৰালকৈ অন্য এটা দিশ আজি আমি আলোচনা কৰিবলৈ বা দেখুৱাবলৈ আহিছোঁ আমি আমাৰ পিছফালে এই ঠাইডোখৰ হৈছে খনা চাহ বাগিচা আৰু খনা চাহ বাগিচাত আপোনালোকে দেখিছে জনসাধাৰণে ঘৰৰ পৰা ওলাই আহিবলগীয়া হৈছে তেওঁলোকে বিভিন্ন আশ্ৰয় শিবিৰত তেওঁলোকে তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে আৰু কলৰ ভূঁৰে তেওঁলোকে যাতায়ত কৰিবলগীয়া হৈছে কিয়নো বানপানীয়ে আচলতে কালৰূপ ধাৰণ কৰিছে ইয়াৰ সমান্তৰালকৈ মই আপোনালোকক জনাব বিচাৰিছে সোণাৰু কাঞ্চন কৃষ্ণচূড়া শীৰ্ষক যি প্ৰকৃতিৰ বাবে কাম কৰা যি অনুষ্ঠান আছে চৰাইদেউ জিলাৰ অনুষ্ঠান তাত বিভিন্ন আমাৰ জনপ্ৰিয় শিল্পীসকলো জড়িত হৈ আছে তেখেতসকলেও ইয়াত বিভিন্ন সময়ত বৃক্ষৰোপণৰ দৰে মহৎ কাম তেওঁলোকে আগবঢ়াই আহিছে আৰু সমান্তৰালকৈ আজি সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ উদ্যোগত সেই খনা চাহ বাগিচাত তেওঁলোকে খাদ্য সামগ্ৰী বিতৰণ কৰিছে যিসমূহ বানাক্ৰান্ত ৰাইজ আছে আপোনালোকে দেখিবলৈ পাইছে জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ সুৰেন্দ্ৰ লোহাৰকে প্ৰমুখ্য কৰি বিপিন চাডঙক উপস্থিত আছে তেওঁলোকে আচলতে খাদ্য সামগ্ৰী এই জনসাধাৰণক এই বিপদৰ সময়ত আচলতে তেওঁলোকে বিতৰণ কৰিছে মানুহে মানুহৰ বাবে শীৰ্ষক এনেধৰণৰ এক শ্লোগানেৰে তেওঁলোকে এই কাৰ্যসূচী আৰম্ভ কৰিছে এই অনুষ্ঠানটোৰ মূল যি উদ্যোক্তা সোণাৰু কাঞ্চন কৃষ্ণচূড়াই প্ৰায় দুই লাখৰো অধিক বৃক্ষৰোপণ কৰিছে তেখেতে অনুপ পাটকাই অনুপ মহন তেখেত আছে তেখেতৰ পৰা জানিব বিচাৰিম আজি জনতাৰ কাষত অহাৰ সময়ত আপোনালোক আহিছে কি ক'ব দুখ লাগিছে বিশেষকৈ খনা চাহ বাগিচাৰ আমাৰ যিসকল চাহ জনজাতিৰ লোক আছে আমাৰ ককাই ভাই তেখেতৰ কাৰণে বহুত দুখ লাগিছে দিচাঙৰ বলিয়াবানে তেওঁলোকক যিমান জুৰুলা কৰিলে আমি যেনেধৰণে দিব লাগিছিল সাহাৰ্য তেনেধৰণে পৰা নাই তথাপিতো যিমান পাৰিছোঁ আমি শিল্পী সমাজ সাংবাদিক বন্ধুসকল সচেতন ব্যক্তিসকল সকলোৰে পৰা দান বৰঙণি লৈ যি পাৰোঁ আমি দিছোঁ আৰু তেওঁলোকক আমি সহায় এইকাৰণেই কৰিছোঁ বিশেষ মৰম তেওঁলোকৰ কাৰণে এইকাৰণেই জাগে তেওঁলোকে আমাৰ যিবিলাক সোণাৰু কাঞ্চন কৃষ্ণচূড়া গছ আমি যিবিলাক ৰোপণ কৰোঁ তেওঁলোকৰ প্ৰতিগৰাকী সদস্য আমাৰ লগত জড়িত হৈ থাকে বিভিন্ন সময়ত আৰু এই অঞ্চলতে দেখিছে বিলাক যিবিলাক সোণাৰু গছ আছে এইবিলাকো প্ৰতিপালনৰ দায়িত্ব তেওঁলোকেই কৰে গতিকে বিপদৰ সময়ত যদি তেওঁলোকক আমি সহায় নকৰোঁ এইটো নিশ্চয় ভুল হ'ব আৰু সেইকাৰণে আমি আজি ওলাই আহিছোঁ বিপিণ্ডা আহিছে মাধৱ আহিছে কুসুম আহিছে সুৰেন্দ্ৰ লহৰ আহি আছে জীৱ ওলাই আহিছে বিচিত্ৰ ওলাই আহিছে এনেধৰণে আমাৰ হাং চেংটো নিজেও আছে আমাৰ মৃত্যু আছে গোটেই গোটেই সাংবাদিক সমাজ ওলাই আহিছে গতিকে আমি ৰাইজে যদি সকলোৱে মিলা প্ৰীতিকে কৰি আমি যদি এনেধৰণে অনাগত দিনতো এনেধৰণে আগ সহায় সহযোগিতা আগবঢ়াই থাকিব পাৰোঁ তেতিয়াহ'লে আমাৰ সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ আমাৰ যি সপোন আছে চৰাইদেউ জিলাখনক আমাৰ এক আকৰ্ষিত পৰ্যটনস্থলী বনোৱাৰ যি সপোন আছে সেই সপোনো আমাৰ পূৰণ হ'ব আৰু ৰাইজকো সহায় কৰা হ'ব হয় নিশ্চিতভাৱে বিপদৰ বন্ধুহে প্ৰকৃত বন্ধু এই কথাকে আচলতে তেওঁলোকেও এক উদাহৰণ দাঙি ধৰিছে বিপিন চাওনাং ডাঙৰীয়া আছে জনপ্ৰিয় কণ্ঠশিল্পী বিপদৰ সময়ত জনসাধাৰণৰ মাজত তেখেত ওলাই আহিছে কি ক'ব হয় বলিয়াবানে কাললপ ধ ধৰিছে প্ৰকৃতিয়ে কালৰূপ ধৰিলে গতিকে এই অঞ্চলৰ এই অঞ্চলৰ বুলি নহয় গোটেই অসমতে আজি বান বানপীড়িত ৰাইজ য'তে ত'তে থাকিবলগীয়া হৈছিলে দুখ দুৰ্গতি সিমান নাইকিয়া হৈছে গতিকে এই সময়ত আমি ভাবিলোঁ আমাৰ খনা চাবিচা অঞ্চলৰ বহুত মানুহ ডুব গৈ আছে খাবলৈ ভাত পানী নাই কাপোৰ নাই আমি ভাবিলোঁ আমাৰ মৰাণৰ শিল্পী সমাজ আমাৰ মৰাণৰ যিখিনি এই অঞ্চলৰ সংস্কৃতিকৰ্মী আছে আৰু লগতে আমি সোণাৰু কাঞ্চন কৃষ্ণচূড়া এই এখন সমাজ আছে আমাৰ তাৰ লগত আছে আমাৰ উদ্যোক্তা হিচাপে আমাৰ প্ৰকৃতিপ্ৰেমী সমাজকৰ্মী অনুপ পাটকাইমোহন তেওঁৰ তত্বাৱধানতে আমি ভাবিলোঁ অকণমান আমি সহায় কৰিব পাৰোঁ নেকি তাকে আমি কিছু চাউল চাউল দালি এনেকৈ আনি যিখিনি ৰেচন লাগে মানুহৰ ঘৰে ঘৰে সেইখিনি দিবলৈ আমি প্ৰয়াস কৰিলোঁ হয় নিশ্চিতভাৱে এই দুৰ্দশাৰ সময়ত আচলতে চৰকাৰো যিহেতু সাহায্য বিতৰণ কৰিছে সমান্তৰালকৈ কিন্তু প্ৰকৃতিৰ বাবে কাম কৰা এই লোকসকলো আচলতে প্ৰকৃতি ৰূষ্ট হোৱাৰ সময়ত তেওঁলোকৰ বন্ধু তেওঁলোকৰ আত্তজনৰ ওচৰত তেওঁলোকে থিয় হৈ তেওঁলোকে সাহায্য প্ৰদান কৰাৰ কিঞ্চিত তেওঁলোকে প্ৰয়াস কৰিছে মাধৱ ৰঞ্জন আছে আমি অকণমান জানিব বিচাৰিম এই অঞ্চলৰে যুৱক জনপ্ৰিয় কণ্ঠশিল্পী সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ যি মহৎ উদ্দেশ্য এই উদ্দেশ্যত সহায় সহযোগিতা আগবঢ়োৱা এই লোকসকলৰ বিপদৰ সময়ত আপোনালোক আহিছে আপোনালোকে সহায় সহযোগিতা কৰিব বিচাৰিছে কি ক'ব বিচাৰিব আচলতে আমি যিমান দিনৰ পৰা গছপুলি ৰুই আছোঁ অনুপাতকাই লগত আমি কথা হ'ল কি এই অঞ্চলৰ ইয়াত যিমান প্ৰায় ছিক্সটি ঘৰমান মানুহ আছে ইয়াত প্ৰতিঘৰ এজন যুৱক আমাৰ লগত আছেই আৰু ইমান এটা বিপদ হৈছে গতিকে বিপদৰ সময়ত আমি এওঁলোকৰ গোটেই ইয়াত যিমান এতিয়া আমি ছিক্সটি কেইঘৰ বুলি গম পাইছিলোঁ ছেভেণ্টি ফ'ৰ নে কিমান ঘৰ হৈছে সকলোকে চাউল আৰু আৰু দালি আনিছোঁ পানী আনিছোঁ এনেকৈ আমি কেইজনমান ব্যক্তি যেনেকৈ সোণাৰীৰ পৰা ওলাই আহিছে আমাৰ লগত জড়িত হৈ থকা বৰগোলাই এজন বৰগোলাই মালিক উত্তম চাংমাই আহিছে ন আমাৰ শুকামাৰ পৰা নবীন হাজৰিকা আহিছে বিপিন দা আহিছে আমাৰ গণেশ দা আহিছে কাকতিবাৰীৰ পৰা আমাৰ এই অনুষ্ঠানৰ লগত জড়িত থকা যিকোনো যিজন যিকেইজনে পাৰিছে আমাক সহায় কৰিছে সকলোতো সম্ভৱ নহয় আৰু তেওঁলোকৰ কাষত আমি আজি খাৰা খাৰা হৈছোঁ আমি হয় নিশ্চিতভাৱে আচলতে তেখেতসকলে এই অঞ্চলত আচলতে প্ৰায় দুই লাখৰো অধিক বৃক্ষৰোপণ কৰিছে সোণাৰু কাঞ্চন কৃষ্ণচূড়া বৃক্ষ ৰোপণ কৰি এক আটকধুনীয়া পৰিৱেশ ৰচনা কৰাৰ বাবে তেওঁলোকে ইতিমধ্যে প্ৰচেষ্টা অব্যাহত ৰাখিছে আমি পুনৰবাৰ এবাৰ দেখাই ল'ব বিচাৰিম এই সামগ্ৰিক দৃশ্যটো দেখাই ল'ব বিচাৰিম কেনেধৰণে আচলতে তেওঁলোকে ইয়াত সাহায্য বিতৰণ কৰি আছে জনপ্ৰিয় কণ্ঠশিল্পী কুচুম কৈলাশ ডাঙৰীয়া আছে তেখেতে ইয়াত লাগি আছে আমি দেখিছোঁ কি ক'ব বিচাৰিব আমাৰ গোটেই চৰাইদেউ ডিষ্ট্ৰিকেই প্ৰায় বান আক্ৰান্ত হৈ আছে তো আমি আজি আছোঁ খোলা বাগানত আছোঁ আৰু যিমান পাৰোঁ ৰাইজক যি বান আক্ৰান্ত লোকক অকণমান সহায় কৰিবলৈ চেষ্টা কৰিছোঁ আমাৰ সোণাৰু কৃষ্ণচূড়া আৰু কাঞ্চনৰ তৰফৰ পৰা যিমান দূৰ সম্ভৱ হৈছে আৰু আমাৰ চেষ্টা কৰোঁ বিপদৰ সময়ত একেলগে সমভাগী হ'ব খুজিছ নিশ্চিতভাৱে সুৰেন্দ্ৰ লোহাৰো আছে এবাৰ যদি অকণমান কিবা এটা ক'ব বিচাৰে নিশ্চয় অসমৰ অন্যান্য অঞ্চলৰ লগতে আজি চৰাইদেউ ডিষ্ট্ৰিক্টৰ এই খোণা বাগানতো বানৰ কপূপ দেখা পাই গৈছোঁ আমি তাতে বহুতে অসুবিধাত আছে আমাৰ কৃষ্ণচূড়া যি আমাৰ এটা গ্ৰুপ আছে লগতে আমাৰ সংগীতৰ যিটো আমাৰ গ্ৰুপ আছে মৰাণৰ সেইখিনি মিলি অকণমান সান্তনা দিবলৈ বুলি আহিছোঁ তাকে ক'লোঁ বেয়া যি পাৰিছোঁ আৰু আমাৰ ফালৰ পৰা অকণমান চাউল দাইলকে পানীকৈ বিস্কুটকে লৈ অকণমান আগবঢ়াবলৈ চেষ্টা কৰিছোঁ মই এনে এনেই গানদা গাই লৈ বিচাৰিছোঁ কুচুমে আৰু মই গাইছিলোঁ কিন্তু মজদুত মজুদূৰ কেও বোলে প্ৰাণ মজবুত মজুদুৰ দেশে ছাই আইলি বৰধুৰ মজবুৰ মজদুৰ হ'ল জানি ন নাই খুনকে পচি না বনাই দেলি চাহে ৰৌ বাগান হায়ে হায় বনাই দেলি সোণাৰ আচাম তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণে আচলতে শিল্পী সমাজ ওলাই আহিছে বিপদৰ সময়ত তেওঁলোকে আত্তজনৰ ওচৰত তেওঁলোকে সাহায্য প্ৰদান কৰিছে তেওঁলোকে সুৰৰ এক পৰিৱেশ গঢ়ি তুলি এই কষ্টকৰ সময়ডোখৰ যাতে জনসাধাৰণে কিছু হ'লেও সকাহ পায় তাৰ প্ৰয়ত্ন কৰা পৰিলক্ষিত হৈছে সোণাৰীৰ পৰা চাওহাঞ্চে কোঁৱৰ নিউজ এইটিন অসম নৰ্থ ইষ্ট